থামিরা গুলি সব ধর আই থাম এই নন বিটির জোর বিশা স্যার নন বিটির জোর বিশা এই তো কাটা হে কোভিড প্রটোকল উলঙ্ঘা ব্যবসায়ীর সাইন্ধ আইনৰ সময়ত খোলা ৰাখিছিল দোকান পোহাৰ বাধা দিবলৈ গৈ ব্যৱসায়ীৰ ৰুখত আৰক্ষী খেদি খেদি আক্ৰমণ আৰক্ষীৰ লোকক ব্যৱসায়ীৰ আক্ৰমণত চূৰ্ণ বিচূৰ্ণ আৰক্ষীৰ বাহন এক হুলস্থুলীয়া পৰিৱেশ ধৰ ধৰ পুলিচক ধৰ চিঞৰৰ লগে লগে হাতত কুৰলাঠি লৈ একাংশ পুৰুষ মহিলাই খেদিছে আৰক্ষীক উপায়বিহীন আৰক্ষীয়ে তীব্ৰ গতিৰে বাহন দৌৰাই এৰিছে ঘটনাস্থলী কিন্তু কিহৰ বাবে এই পৰিস্থিতিৰ সৃষ্টি হ'ল তাৰ কাৰণ শুনিলে আপোনাৰ চকু কপালত উঠিব এই দৃশ্য হৈছে বাক্সাৰ নাওখালীৰ সান্ধ্য আইন চলি থকাৰ মাজতেই কভিড প্ৰটকল উলংঘা কৰি একাংশ ব্যৱসায়ীয়ে দোকান পোহাৰ খোলা ৰাখিছিল এই খবৰ লাভ কৰাৰ পিছত আঠিয়াবাৰী আৰক্ষী চকীৰ এটা দল উপস্থিত হৈ গৈ অঞ্চলটোত কিন্তু তাত উপস্থিত হৈ এক অনাকাংক্ষিত পৰিৱেশৰ সন্মুখীন হল আৰক্ষীৰ দলটো চাওক কিদৰে দোকান বন্ধ কৰিব দিয়াৰ বাবে আৰক্ষীৰ দলক একাংশ পুৰুষ মহিলাই আক্ৰমণ কৰাৰ লগতে আৰক্ষীৰ বাহনখনৰ গ্লাছ ভাঙি চূৰ্ণ বিচূৰ্ণ কৰে কভিড প্ৰটকল উলংঘা কৰি দোকান খোলাৰ অহা মূল অভিযুক্ত ব্যৱসায়ী মছিদ আলীসহ বহুকেইজন ব্যৱসায়ী সম্প্ৰতি পলাতক মজিদ আলীৰ নেতৃত্বতে একাংশ লোকে এনেদৰে আৰক্ষীৰ ওপৰত লাঠি কোৰ চোকা অস্ত্ৰ আৰু শিলগুটি নিক্ষেপ কৰি আক্ৰমণ চলায় ইতিমধ্যে ঘটনাস্থলীত আৰক্ষীৰ উচ্চপদস্থ বিষয়া উপস্থিত হৈ আৰক্ষীক আক্ৰমণ কৰা অভিযুক্তক বিচাৰি অভিযান অব্যাহত ৰাখিছে মুছলপুৰৰ পৰা নাৰায়ণ পৰাজুলি ND24আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।